14 আগষ্ট পৰেশবৰ ডাঙৰীয়ে ধমকি দিছিলে। ইয়াৰ পাছতো কিয় নিৰাপত্তা দিশত গুৰুত্ব দিয়া নহ'ল? লাঠিয়ে বোমা নিৰীক্ষণ, এছিয়ে নিষ্ক্ৰিয়কৰণ, আচলতে এইবিলাকে কি সূচাইছে? আৰু এই মুহূৰ্তত যিটো ভিডিঅ' লৈ আহিছোঁ আপোনালোকৰ মাজতে, নিতুমণি শইকীয়া আচলতে অনুষ্ঠানত কি ঘটিলে, নিতুমণি শইকীয়াই আচলতে কি ক'লে, আজি সমগ্ৰ বিষয়টো আলোচনা যিটো আলোচনা হ'ল সেই বিষয়টো সঁচাকৈ এটা গুৰুত্বপূৰ্ণ আলোচনা হ'বলগীয়া এটা অনুষ্ঠান, সেইবাবে আপোনালোকৰ মাজতে লৈ আহিছোঁ। আচলতে নিতুমণি শইকীয়াই কি ক'লে চৰকাৰখনৰ ওপৰত, লগতে উপস্থিত অতিথিসকলে কি ক'লে, আপোনালোকে ভিডিঅ'টো ভাল ধৰণে চাওক, এটা গুৰুত্বপূৰ্ণ ভিডিঅ'। কি কাৰণে ইমান হুৰুঙা আৰক্ষী প্ৰশাসনে, আচলতে আৰক্ষী প্ৰশাসনৰ দুৰ্বলতাৰ কাৰণে আচলতে এই যি আচলতে প্ৰতিষ্ঠাকৈ বোমা ৰাখিছিলে আচলতে ৰাখিব পাৰি নহয় জানো? গতিকে ভিডিঅ'টো চাওক, এই কথাখিনি আপোনালোকে জনাটো অত্যন্ত প্ৰয়োজন। হাহাকাৰ লাগিল নিতুমণি শইকীয়া অনুষ্ঠানত। গতিকে ভিডিঅ'টো গুৰুত্বপূৰ্ণ ভিডিঅ' চাওক আপোনালোকে, তাৰ আগতে যদি প্ৰথম ৰাছেল হুছেইন ডাঙৰীয়া, মই আপোনাৰ কাষলৈ আহিছোঁ। কালি প্ৰথমটো ৰাজনৈতিক দল হিচাপে আপোনালোকে সংবাদমেল সম্বোধন কৰিছিল, তাৎক্ষণিকভাৱে এক প্ৰকাৰ মুখ্যমন্ত্ৰীৰো পদত্যাগ দাবী কৰিছিল, আৰু বিশেষকৈ আলফাৰ দয়াৰ কাৰণেহে এই 15 আগষ্টৰ দিনটো ৰক্তপাত হোৱাৰ পৰা অসমবাসী বাচিল বুলি আপোনালোকে অখিল গগৈ, আপুনি আপোনালোকৰ সকলো নেতৃস্থানীয় যিসকল আছিল তেওঁ আপোনালোকে ব্যক্ত কৰিছিল। আজি জি পি সিঙৰ আপুনি বক্তব্য শুনিলে, চাবলৈ গ'লে এক প্ৰকাৰ নাক কটা অৱস্থা হৈছে আৰক্ষী প্ৰশাসনৰ কাৰণে। 5 লাখ টকা পুৰস্কাৰ ঘোষণা কৰিবলগীয়া পৰ্যায়লৈ গৈছে তাৰ খবৰ দিবৰ কাৰণে। তাৰমানে কি যে ফেইল টোটেলি চোৰাংচোৱা বা অসম আৰক্ষীৰ ব্যৰ্থতা, এতিয়া সাধাৰণ মানুহৰ পুৰস্কাৰ ঘোষণা কৰি পেলাই সহায় ভিক্ষা কৰিবলগীয়া পৰ্যায়লৈ অসম আৰক্ষী যাবলগীয়া হ'ল। তাৰমানে প্ৰথম কথা হৈছে যে অসমৰ মুখ্যমন্ত্ৰী তথা গৃহ মন্ত্ৰালয়ৰ দায়িত্বত থকা হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই যিদিনাখন হাই এলাৰ্টৰ এটা দিন 15 আগষ্ট, এটা সাধাৰণ দিন নহয়, মানে 365 দিনৰ দুটা দিন, এটা স্বাধীনতা দিৱস আৰু এটা ৰিপাব্লিক ডে, গণৰাজ্য দিৱসৰ এই দুটা দিনা হাই এলাৰ্ট দিন হিচাপে ধৰা হয়। এই হাই এলাৰ্ট দিনটোৰ দিনাখন 25টা বোমা অসমৰ বিভিন্ন অঞ্চলত স্থাপন কৰিছে, যে কি ধৰণে এইবোৰ সৰবৰাহ কৰা হ'ল, ৰাজপথেৰে কেনেকৈ অনা হ'ল, এই কথাবোৰৰ আচলতে উত্তৰ দিয়াৰ প্ৰয়োজন চৰকাৰখনৰ। চৰকাৰখনৰ ইণ্টেলিজেঞ্চ আছে, পুলিচ বাহিনী আছে, বিশাল CID আছে, তো এই গোটেই বাহিনীবোৰ ফেইল হৈছে। কাৰণ আমি সেইকাৰণে আমাৰ অখিল গগৈ ডাঙৰীয়াই যোৱাকালি তাৎক্ষণিকভাৱে সংবাদমেল পাতি মুখ্যমন্ত্ৰী গৃহমন্ত্ৰীৰ দায়িত্বৰ পৰা তেখেতে পদত্যাগ আৰু মুখ্যমন্ত্ৰীৰ দায়িত্বৰ পৰা পদত্যাগ বিচাৰিছোঁ, আমি দাবী কৰিছোঁ। কাৰণ কিয় যে এই মুখ্যমন্ত্ৰীগৰাকীয়ে, বহুবলকি এই মুখ্যমন্ত্ৰীগৰাকীয়ে সময়ে সময়ে এনেকুৱা ধৰণৰ বক্তব্য ৰাখে যে শুনিলে এনেকুৱা লাগে যে পৰেশ বৰুৱা আৰু তেখেতৰ মাজত প্ৰায় সদায় বাৰ্তালাপ হয়, আৰু পৰেশ বৰুৱা জানো এটা প্ৰক্সি অৰ্গেনাইজেশ্যন আলফা, আৰু তেওঁ নিয়ন্ত্ৰিত কৰি আছে দিছপুৰৰ পৰা, এনেকুৱা এটা তেওঁ ভাৱ দিব বিচাৰে যে কোনদিনাখন আলফা আহিব, কথা পাতিব, এইখিনি কথা আগবাঢ়িছে, এইটো কথাত হেৰি আমাৰ আগবঢ়া নাই, তেওঁৰ যিবোৰ বক্তব্য তাৰ পিছত এনেকুৱা লাগে যেন আলফাটো তেওঁৱে নিয়ন্ত্ৰণ কৰি আছে। তেনেকুৱা এটা প্ৰেক্ষাপটত আলফাই 25টা বোমা অসমত সংস্থাপিত কৰিছে আৰু আৰক্ষীয়ে কোন ৰুটেৰে আহিছে গম নাপায়। কাৰণ কিয়, আপুনি বিগত সময়ছোৱাত 2021 চনৰ পৰা এই মুখ্যমন্ত্ৰীগৰাকীয়ে গৃহ মন্ত্ৰালয়ৰ দায়িত্ব লোৱাৰ পিছত আপুনি পুলিচে গুলি মৰা কাক দেখিছে? আপুনি গৰু ব্যৱসায়, চুফাৰী ব্যৱসায়, আজি পুলিচৰ কাম কি? আমাৰতো বহুত আৰক্ষী বিষয়া, আমাৰ সহপাঠী, আমাৰ আগত পিছত বহু আছে যিবোৰ এতিয়া আৰক্ষী অধীক্ষক হৈছে বা শীৰ্ষ আৰক্ষী বিষয়া হৈছে, আমি গম পাওঁ, প্ৰত্যক্ষভাৱে নহ'লেও পৰোক্ষভাৱে আমি গম পাওঁ যে আজিকালি পুলিচৰ কাম হ'ল যে চৰকাৰী পৃষ্ঠপোষকতাত যিবোৰ চিণ্ডিকেট খোলা হৈছে, সেই চিণ্ডিকেটবোৰৰ ট্ৰাকৰ নম্বৰবোৰত কোনবিলাক ট্ৰাক ৰাস্তাত ধৰিব নালাগে আৰু কোনবিলাক ট্ৰাক ধৰিব লাগিব, যিবোৰত চিণ্ডিকেটত পইচা নিদিয়ে সেইবোৰক গুলিয়াব লাগিব, সেইটোৱে আজিকালি আৰক্ষীৰ কাম। আৰু এই কামটো স্পষ্ট, আৰু সেইকাৰণে বিগত সময়ছোৱাত আপোনালোকৰ সংবাদ মাধ্যমত দেখিছে যে আৰক্ষীয়ে বম, আজি আলফাই বম অনা বা বম সংস্থাপন কৰা সেই কথা তেওঁলোকে গম নাপায়, কিন্তু তেওঁলোকে কোনখন ট্ৰাকে চুফাৰীৰ চিণ্ডিকেটৰ পইচা নিদিয়াকৈ চুফাৰী লৈ গৈছে আৰু গৰু লৈ গৈছে, সেই ৰাজপথত খেদি খেদি তেওঁলোকে গুলিয়াব জানে। আৰু সেইকাৰণে আৰু এটা কথা, এই মুখ্যমন্ত্ৰীগৰাকীয়ে আৰক্ষীক, আৰু কাৰণ কিয় আৰক্ষীক এইটো কৰোৱা হৈছে, চৰকাৰে এইটো কৰোৱা হৈছে, আৰু আৰক্ষীয়ে এতিয়া আৰক্ষী বাহিনী নাই, তেওঁলোকৰ কোনো স্বতন্ত্ৰতা নাই, তেওঁলোকে অকল দিছপুৰীয়া এই যি হিমন্ত বিশ্ব শৰ্মাৰ দাদা ব্ৰিগেড, তেওঁলোকে কেৱল আৰক্ষীক নাকত ঘূৰি চাকত ঘূৰাইছে তেওঁলোকৰ কেৱল নিজৰ স্বাৰ্থত। তেওঁলোকে আৰু বিগত সময়ছোৱাত যদি আপুনি পৰিসংখ্যাবোৰ চায়, যিবোৰ মানে এনকাউণ্টাৰৰ কাক এনকাউণ্টাৰ কৰিলে, কাক গুলিয়ালে, তেতিয়া এই কথাবোৰ স্পষ্ট হৈ যাব। আজি এতিয়া আপোনাৰ মূল বক্তব্য কি হ'ব ডিজিপিৰ সেই স্থিতিৰ পিছত? মূল বক্তব্য আজি ডিজিপি ডাঙৰীয়াই যিখিনি কথা কৈছে, আজি ডিজিপি ডাঙৰীয়াইতো অসম এৰি যাব ওলাইছে,
এটা সংবাদ মাধ্যমত আমি শুনিছো কোনদিনাখন ডিজিপি ডাঙরিয়া এতিয়া ডেপুটেশনত যায়। আজি এটাই কথা যে এই মুখ্যমন্ত্রী গৰাকীয়ে কি নৈতিকতার আধারত গৃহমন্ত্রীর দায়িত্ব থকার পিছত ২৫টা বোমা অসমৰ বিভিন্ন অঞ্চলত খদিয়ার পৰা ধুবুরী লৈ এই গুৱাহাটী মহানগরী বিভিন্ন অঞ্চলত সংস্থাপিত করার পিছত আলফার দরে নিষিদ্ধ সংগঠনটা সংস্থাপিত করার পিছত যদি তেওঁলোকে মেইল করে নজনালে হয় তেতিয়াহলে গমেই নাপালে এই সরকারখনে ব্লাস্ট হলে আমি অসমৰ জনগণে গম পালো হয়। সেই কারণে কৈছো যে কি নৈতিকতার আধারত এই মুখ্যমন্ত্রী গৰাকীয়ে ক্ষমতাত থাকিব ইয়ার প্রশ্ন বিরোধীক লাগিব রাইজৰ দলক লাগিব। বৰ্ণালী ফুকন, পৰেশ বৰুৱাই কিন্তু চৈধ্য আগষ্টৰ দিনাখন কৈছিল অসমৰ মানুহক বাহিৰলৈ ওলাবলৈ মানা কৰিছিল ছয় বজাৰ পৰা সন্ধিয়া ছয় বজাৰ ভিতৰত আৰু ক'ৰবাত ক'ৰবাত কিবা হ'ব পাৰে বুলি তেওঁ এটা বিবৃতি প্ৰেৰণ কৰিছিল। আচলতে পৰেশ বৰুৱাৰ সেই কথাখিনিক এটা বুঢ়া বাঘৰ গুজৰণি বুলি ধৰিলে নেকি যে কোনো কাম নাই অসম আৰক্ষীয়ে বা চৰকাৰে যে বাহিৰত আছে পৰেশ বৰুৱা এতিয়া কাম নোহোৱা হ'ল সেই শক্তি নাই যেনেকৈ বুঢ়া বাঘৰ কাম নাই বুলি জংঘলত মানুহে কয় তেনেকুৱা পৰেশ বৰুৱাক সেই দিশেৰে চালে নেকি? আসলে নিতুমণিদা, আজি সমগ্র অসমবাসীর মনত উদয় হওয়া প্রশ্নটো হৈছে যে যোৱাকালি যদিহে সেই ২৫টা বোমা একেলগে বিস্ফোরণ হল হয় সেই কথা এটা ভাবিলে সকলোরে ভয় লগা হৈছে। আজি চাওক গুৱাহাটী বাকি অসমৰ বাকি জেগাবিলাকৰ কথা বাদেই দিছো, অসমৰ রাজধানী গুৱাহাটী যত হাজার হাজার আরক্ষী সিকিউরিটি ফোর্সেস ইফালৰ পৰা সিফালে পিনপিনাই ঘূৰি ফুৰে, তাৰপিছতো গুৱাহাটীৰ মাজমজিয়াত আলফাই বোমা পুতি থৈ যাবলে সক্ষম হল। হয় বাকি কথা বাদেই অসম সেক্রেটেরিয়েটৰ সন্মুখত এনি টাইম আৰক্ষী গিজ গিজাই থাকে তাতো আলফাই বোমা পুতি থৈ যাবলৈ সক্ষম হৈছে। অসমৰ যি গৃহ বিভাগ আছে, অসমৰ যি ইণ্টেলিজেন্স ডিপাৰ্টমেণ্ট আছে, তেওঁলোকৰ হাতত একো সুংসূত্ৰই নাই। য'ত নেকি আলফাই সকিয়াই দিছে তাৰপিছতো গৃহ বিভাগৰ কিন্তু গা নলৰিলে। অসমৰ ৰাইজে আজি প্ৰশ্ন কৰিছে যে এই অসমৰ গৃহ বিভাগ তথা ইণ্টেলিজেন্স ডিপাৰ্টমেণ্টৰ কেৱল একমাত্ৰ এটা কাম হৈছে নেকি যে এগৰাকী যিগৰাকী অসমৰ সৰ্বাধিক লোভীয়া এগৰাকী মহিলা আছে সেই মহিলাগৰাকীৰ সম্পত্তিক সুৰক্ষিত কৰা, নে বিজেপি চৰকাৰৰ যিসকল নেতা কৰ্মী আছে সেইসকলৰ পৰিবাৰক এটা সুৰক্ষিত বেষ্টনীৰ মাজত আবদ্ধ ৰাখি থোৱা আৰু অসমৰ জনতা বোমা ফুটি মৰিলেও মৰক, বানপানীত পকবকাই মৰিলেও মৰক, মূল্যবৃদ্ধিৰ ৰামটাঙোন খাই মৰিলেও মৰক, এইখন চৰকাৰৰ গা নলৰে। এতিয়া কথা হৈছে পৰেশ বৰুৱা ডাঙৰীয়াক মই ধন্যবাদ জনাব লাগিব। পৰেশ বৰুৱা ডাঙৰীয়াই যে জনাই দিলে যে অসমৰ নিৰীহ জনতাক যে তেওঁ আৰু হত্যা নকৰিলে তাৰ বাবে তেখেতক ধন্যবাদ, কিন্তু আপোনালোকৰ মজিয়াৰ পৰা তেখেতক এটা অনুৰোধো থাকিব যে অসমীয়া নিৰীহৰ তেজৰ লগত যাতে তেওঁলোকে আৰু খেলা নেখেলে, কাৰণ উঠি অহা প্ৰজন্মই সেয়া কেতিয়াও আমি একচেপ্ট কৰি ল'ব নোৱাৰোঁ। এতিয়া কথা হৈছে চাওক, এইখন চৰকাৰে কৰিব লাগিছিলে কি কাম? এইখন চৰকাৰ একমাত্ৰ আজিৰ ডেটত ব্যস্ত হৈ আছে মুখ্যমন্ত্ৰীগৰাকীয়ে ইছ্যু ডাইভাৰ্ট কৰিবৰ কাৰণে এনেকুৱা কিছুমান গৰিহণাযোগ্য কিছুমান মন্তব্য দিয়ে আৰু চৰকাৰখনৰ বিভিন্ন বিভাগৰ দায়িত্বত থকা নেতাসকলে তেখেতক বচাবলৈ জঁপিয়াই পৰে আৰু অসমৰ ৰাইজৰ উন্নয়নৰ কথা চিন্তা কৰা তেখেতে বাদেই দিলে এইখন চৰকাৰে। তেওঁলোকে কেৱল লাগি থাকে খোচা বিন্ধাৰ ৰাজনীতি। এতিয়া চাওক, দুদিনমান আগতে অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়ে নিজকে আখ্যা দিছে পগলা কুকুৰ বুলি, যিটো আমি ক'বলৈ লাজ লাগে। আমি দুখ পাইছোঁ মনত যে এখন অসম, এই অসমখনত ইমান ধুনীয়া এখন অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়ে নিজকে কিয় এনেকুৱা এটা শব্দৰে নিজকে বিভূষিত কৰিলে? সেই অসমৰ ৰাইজক অসন্মান কৰা নহ'লনে বাৰু? অসমৰ ৰাইজ ইমান অদক্ষ নেকি এগৰাকী পগলা কুকুৰক মুখ্যমন্ত্ৰী পাতিব? সেই ইছ্যু মাৰ নাযাওঁতে এই পাঁচ আগষ্টৰ যি কৃত্ৰিম বানপানী, সেই কৃত্ৰিম বানপানীয়ে ৰাইজক, গুৱাহাটীবাসী ৰাইজক আজি তলনলা দেখুৱাইছে। বাৰ বজাত স্কুলৰ পৰা ওলাই অহা কণমানী শিশুটো যেতিয়া ৰাতি দুই বজাত গৈছে, মাতৃ পিতৃ অৱস্থা কি হৈছে সেই কথা গুৱাহাটীবাসীয়ে পাহৰি যোৱা নাই। সেই কথা তল পেলাবলৈ তেওঁ নতুন নতুন ইছ্যু আহি আছে। আগতে বানপানী হৈছিলে গুৱাহাটীত, তেওঁলোকে কৈছিলে শিলশাকুৰ কথা, আজি শিলশাকুৰ অসমীয়াক উচ্ছেদ কৰিলে। আজি শিলশাকুৰ অসমীয়া মহিলাই উলংগ হৈ প্ৰতিবাদ কৰিলে, তথাপিতো মাৰ্চি নজনালে। মাৰ্চি জনালে কাক? জিঞ্জাৰ হোটেলক। মাৰ্চি জনালে কাক? আজমলৰ সম্পত্তিক। মাৰ্চি জনালে কাক? জয়ন্ত মল্ল বৰুৱাৰ ডাঙৰ অট্টালিকাক, অসমীয়া জাতিটোক তেওঁলোকে মাৰ্চি নজনালে। তাৰপিছতো আজি বানপানী, তেওঁলোকে কৈছিলে বানমুক্ত অসমৰ কথা, কৃত্ৰিম বানপানী মুক্ত কৰিব, ক'ত গ'ল ছুপাৰচাকাৰ আমিতো দেখা নাপালোঁ। সেই কথা তল পেলাবৰ বাবে মুখ্যমন্ত্ৰীগৰাকীয়ে বিজেপি চৰকাৰৰ চবতকৈ, বিজেপি দলটোৰ সকলোতকৈ ফেভাৰেট যিটো ইছ্যু, হিন্দু মুছলমানৰ ৰাজনীতি কৰিবলৈ ইউ এছ টি এমৰ স্বত্বাধিকাৰী তথা ইউ এছ টি এমক টানি আনিলে। সেই যিখন ইউ এছ টি এমক লৈ যিখন চিনেমা তেওঁলোকে ৰচনা কৰিছিলে, ৰাইজে এখন ফ্লপ চিনেমা হিচাপে অভিহিত কৰিলে। ৰাইজে যেতিয়া গালি পাৰিবলৈ লাগিলে, সেই ইছ্যুটো ডাইভাৰ্ট কৰিবলৈ মুখ্যমন্ত্ৰীয়ে নিজৰ সম্পত্তিৰ সম্পত্তিৰ তালিকা লৈ পেলাই মন্তব্য কৰা আৰম্ভ কৰিলে। তাৰপিছতে যোৱাকালি যি সমগ্ৰ ঘটনা, সেই ঘটনাত কোনোবাখিনি কনস্পিৰেচি থকা যেন আমি অনুভৱ কৰিব পাৰিছোঁ। অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়ে সদায় কয় স্মাৰ্ট আৰক্ষীৰ কথা। স্মাৰ্ট আৰক্ষীয়ে যোৱাকালি লাঠি লৈ বোমা খুচৰি পেলাই বিচাৰি ফুৰাটো এটা লজ্জাজনক কথা। বোমা স্কোৱাড আমি তাত দেখা পোৱা নাই। এইটো কোনোবাখিনিত কনস্পিৰেচি নেকি? সেই কথাও অসমীয়া জনতাই আজি প্ৰশ্ন কৰিছে, কাৰণ এইখন চৰকাৰে অসমীয়াৰ জীৱন লৈ, অসমবাসীৰ জীৱনক লৈ কোনো কালে চিন্তা কৰা নাই। আপোনালোকে নাটক বুলি ভাবিছে নেকি? নাটকে হ'ব লাগিব বুলি আমি অভিহিত কৰিছোঁ, ৰাইজেও ভাবিছে। কাৰণ চাওক, নহ'লে বোমা যদি পুতি থোৱা আছে, পৰেশ বৰুৱা ডাঙৰীয়া বোমা পুতি থৈছে, তেওঁলোকে গম নাপালে, স্মাৰ্ট আৰক্ষীয়ে গম নাপালে, লগতে তেওঁলোকে লাঠি লৈ পেলাই খুচিবলৈ বিন্ধিবলৈ গৈছে, বোমা স্কোৱাড ক'ত গ'ল?
এইবোৰ কোনোবাখিনিক এটা কনস্পিৰেচি সোমাই থকা যেন অনুভৱ কৰিছে অসমবাসী ৰাইজে। এই মুখ্যমন্ত্ৰীগৰাকী আচলতে অসমৰ ভৱিষ্যতৰ কাৰণে একেবাৰে অভিশাপ স্বৰূপ। এগৰাকী মুখ্যমন্ত্ৰীয়ে বিগত মাৰ্চ মাহত তেখেতে কৈছিলে যে কা আইনৰ অধীনত যদি এগৰাকীও বাংলাদেশী অসমত নাগৰিকত্ব পায় তেতিয়াহ'লে তেখেতে হাঁহি মুখে ৰিজাইন কৰিব। এতিয়া অসমত এগৰাকী বাংলাদেশী 1988 চনত অহা দুলন দাসে নাগৰিকত্ব লাভ কৰে, মুখ্যমন্ত্ৰীগৰাকীয়ে কিন্তু হাঁহি মুখে ৰিজাইন কৰা আমি দেখা নাই, বৰঞ্চ অসমীয়াৰ যি সুৰক্ষা সেই সুৰক্ষাক লৈ পেলাই তেওঁ গাফিলতি কৰাহে দেখা গৈছে। মই মৃণাল হাজৰিকাৰ কাষলৈ আহিছো। এগৰাকী প্ৰাক্তন আলফা নেতা হিচাপে কালিৰ যিটো পৰিৱেশৰ সূচনা হ'ল আৰু সামগ্ৰিকভাৱে পৰেশ বৰুৱাৰ যিটো স্থিতি, মুখ্যমন্ত্ৰীয়ে পৰেশ বৰুৱাৰ প্ৰতি যিটো আহ্বান জনালে, আজি ডিজিপিয়ে যিখিনি কথা ক'বলগীয়া হ'ল, গুৱাহাটীত 4টাকৈ স্থানত পাণবজাৰ, গান্ধীবস্তি, সাতগাঁও, লাজগেটত বোমা বা বোমা সদৃশ সামগ্ৰী উদ্ধাৰ কৰিছে যিহেতু, আৰু এইবিলাক পিছত গম পাব যে কিমান কি শক্তিশালী আছিল। হ'লেও কথাটো হ'ল যে গুৱাহাটীৰ নিচিনা জেগাত 8টাকৈ স্থানত তেওঁলোকে সংস্থাপিত কৰা বুলি ক'লে, 4টা স্থানত উদ্ধাৰ হ'ল, এইটোৱে কিন্তু সঁচাকৈয়ে নুফুটিলে বা কিবা কাৰণত টেকনিকেল কাৰণতে হওক বা সঁচাকৈ এইবোৰ ফুটা বোমা নহ'বও পাৰে, কিন্তু সংস্থাপিত যে কৰিলে এই যে 25টা স্থানত তেওঁলোকে বিবৃতি দিয়াৰ পিছতহে যে আৰক্ষী ঢপলিবলগীয়া হ'ল, তাৰমানে এইটোৱে প্ৰমাণ কৰে নেকি যে পৰেশ বৰুৱাক বুঢ়াবাগ বুলি ভাবি পেংলাই কৰি বা গুৰুত্বহীন কৰি লাভ নাই, তাৰমানে যিটো নেটৱৰ্ক এতিয়াও আলফাই ক'ৰবাত কিবা কৰি সেইটো ধৰি ৰাখিছে, যেনেকৈ হ'লেও এই বস্তুকেইটা থ'বগৈতো পাৰিলে, থ'বলৈতো মানুহ লাগিব, এইকেইটাতো ৰবতে থোৱাগৈ নাই, এই যে ৰাজ্যখনৰ 25টা স্থানত তাৰমানে গুৱাহাটীহেন জেগাটো আলফাৰ হৈ কিবা কৰিব পৰা মানুহ টিগিলগিলাই আছে, তাৰমানে এতিয়াও আপুনি কি বুলি ভাবে? এতিয়া নাই, সেইটোতো হয় স্বাভাৱিকেই, কাৰণ অসমৰ মূল যিকেইটা জাতীয় সমস্যা এই সমস্যাকেইটা মীমাংসা নোহোৱালৈকে এইবিলাকতো চলিয়ে থাকিব। আমি একদম 2008 চনৰ আগৰ পৰাই কৈ আছোঁ, এতিয়াও কৈ আছোঁ, আজিও ক'ম, যেতিয়ালৈকে মূল জাতীয় সমস্যাৰ মীমাংসা নহ'ব তেতিয়ালৈকে আলফাক শেষ কৰিব নোৱাৰে, এক নম্বৰ কথা। হয় কেতিয়াবা ইয়াত আলোচনা চলিব, কোনোবাই চাৰেণ্ডাৰ কৰিব, কিবা চুক্তি হ'ব, যিটো নাগালেণ্ডত যিটো প্ৰক্ৰিয়া চলি আছে, অসমতো সেই একেটাই ধাৰা চলি থাকিব অনাদি অনন্তকাললৈ, যেতিয়ালৈকে অসমৰ মৌলিক সমস্যাকেইটাৰ মীমাংসা দিল্লীয়ে কৰিবৰ কাৰণে আগ্ৰহ প্ৰকাশ নকৰিব, সেইটো এক নম্বৰ কথা। দুই নম্বৰ কথা যে এই যিটো কাৰ্যসূচী ল'লে আলফা স্বাধীনৰ ফালৰ পৰা, হঠাৎ এটা লোৱা এটা পৰিকল্পিত কাৰ্যসূচী, আৰু তাত স্পষ্ট উদ্দেশ্যটো এইটোৱেই যে তেওঁলোকে সঁচা অৰ্থত বোমাটো তাতে মানে দিয়া নাই, মানে বোমাটো প্ৰস্তুত কৰা নাই, সেইটো বোমাৰ সদৃশ এইখিনি বস্তু তৈয়াৰ কৰিছে, কৰি পেলাই সেইটো বোমা বুলি পেলাই তেওঁলোকে প্ৰদৰ্শন কৰাবলৈ বিচাৰিছে বা প্ৰতিষ্ঠা কৰিবলৈ। এজন প্ৰাক্তন আলফা নেতা হিচাপে আপুনি কি বুলি ভাবে যে সেইটো কিয় কৰিলে, যে চৰকাৰৰ দৃষ্টি আকৰ্ষণ কৰিবৰ কাৰণে নে শক্তিটো দেখুৱাবৰ কাৰণে নে মানুহৰ মাজত আতংক বিৰাজ কৰিবৰ কাৰণে নে কিবা? নাই, আতংক বিয়পোৱাটো আলফাৰ উদ্দেশ্য আগৰ পৰাও নহয়, এতিয়াও নহয়, সেইটো কেতিয়াও আমি বিশ্বাসো নকৰোঁ। কিন্তু মূল কথাটো হ'ল যে এই যে তুচ্ছ তাচ্ছিল্য কৰাৰ যিটো মানে এটা পৰিৱেশ এটা তৈয়াৰ হৈছে, শেহতীয়াকৈ আমি দেখিছোঁ ছ'চিয়েল মিডিয়াতে হওক বা আপোনালোকৰ পৰ্দাতে হওক, বিভিন্নজনে এই ৰাজনৈতিক দলৰ কোনোবাই হওক বা অন্য কোনোবাই হওক, আলফা সম্পৰ্কত বৰ তুচ্ছ তাচ্ছিল্য কৰিবলৈ লোৱা আজিকালি প্ৰায় দেখা যায়। এইটো কেতিয়াও গ্ৰহণযোগ্য কথা নহয়, কাৰণ আলফাটো এনেকুৱা এটা শক্তি, ই মানে তেজৰ বিনিময়ত গঢ় লোৱা শক্তি, আৰু ই অসমৰ জাতীয় স্বাৰ্থত আপোচবিহীনভাৱে কৰি থকা এটা প্ৰক্ৰিয়াৰ মাজত চলি থকা এটা শক্তি, গতিকে তাত উত্থান পতন আছে, মাজে মাজে ই কেতিয়াবা নিশেষ কৰিছে, নাইকিয়া হৈছে বা দুৰ্বল হৈছে, কিবা হৈছে, কিন্তু ইয়াক শেষ কৰিব নোৱাৰে যেতিয়ালৈকে সমস্যাখিনি মীমাংসা নহয়। যেতিয়া আপোনাৰ আলোচনা হৈছিল, আপোনাৰ অনুপ চেতিয়াহঁতৰ লগত যেতিয়া চুক্তি হৈছিল, তেতিয়াতো কোৱা হৈছিল আলফা শেষ, আলফা আৰু নাই ইয়াৰ পৰা। না, আমিতো তেতিয়াও জানো যে এইটো শেষ নহয়, কৰিব নোৱাৰে, কাৰণ আমাৰ চুক্তিখনত মূল যিখিনি সমস্যা সেই সমস্যাখিনি এড্ৰেছ হোৱা নাই বা সেইখিনি মীমাংসা হোৱা নাই, অসমৰ ৰাইজে দেখিছেতো চুক্তিখনত কি আছে, আৰু সেই কথাখিনিতো যিসকলে এতিয়াও সেইখন পথাৰত আছে, দায়িত্ব লৈ আছে, তেওঁলোকেতো সেই কথাখিনি বুজি পায়, গতিকে তাকতো আগবঢ়াই নিবলৈ চাবই। নিশ্চয়কৈ সেইটোৱে হ'ব, আৰু আলোচনা কথাটো কৈ থকা হৈছে মাজে মাজে, মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ লগতো আলোচনা তেওঁলোকে কৰি থাকে বোলে অভাৰ ফোনত, সেই কথাটো মুখ্যমন্ত্ৰী ডাঙৰীয়া নিজেও কৈছে, কিন্তু কথাটো হ'ল এই যে আলোচনালৈ আহক বুলি কৈ থাকে, দিল্লীয়ে হওক দিছপুৰে হওক, কি কিহৰ ভিত্তিত আহিব আলোচনা কৰিবৰ কাৰণে, আলোচনা কৰিবলৈ আহিলেই যেনিবা কি পাব বা কি দিব, সেই সদিচ্ছাটো দিল্লী আছেনে? দিছপুৰৰ বাৰু সেই ক্ষমতাটো নাই দিব পৰাৰ, কিন্তু দিল্লী আছে জানো, দিল্লীৰ বৰ্তমানৰ যিখন চৰকাৰ তেওঁলোকৰ যিটো ভূমিকা, এই ভূমিকাটো হ'ল চব এফালৰ পৰা মানে খামুচি ধৰি পেলাই নিষেধ কৰা, নিষেধ কৰি পেলাই এটা নিয়ন্ত্ৰণৰ মাজত চবকে মানে পিচি শেষ কৰা, সেইটোহে কথা, কিন্তু বাকী সকলো সৰু বৰক লৈ সমান মৰ্যাদা সমান অধিকাৰীৰে সৈতে এই সন্মিলিত যিটো মানে
প্রক্রিয়া হব লাগে বা যেটা মানসিকতা হব লাগে সেটা বর্তমানের শাসন ব্যবস্থা বা সরকারের নাই গতি কেতিয়াও মানে যেটা মৌলিক সমস্যা সেইটা মীমাংসা কেতিয়াও করব কারণে ইচ্ছুক নহয় গতি পরেশবর কাইলে যদি আহেও একো নাপায় এই কথাও মানে জানো মো ব্যক্তিগত মতামত এইটাই বুঝিছো আহিম আকো আপনার কাকলে আহিম ধন্যবাদ জানাইছো মই সুভাষ দত্তর কাকলে আহিছো তিনগৰাকীৰ বক্তব্য আপনি শুনিছে মোৰ কবলগা নাই আপনি কি কব যে মানে সঁচাকৈ এইটো টেকেন ফর গ্রান্টেড হিসাবে আর কে ললে নেকি যার কারণে এই পরিবেশটোৰ সূচনা হল কথাটো তেনেকুৱা নহয় আমার রাজ্যের ডিজিপি ডাঙরিয়ায় 13 তারিখের দিনা 12 তারিখের দিনাই সমগ্র আরক্ষী বিভাগ সষ্টম করেছিল যেনেকা ধরনের কিবা বিষয় থাকিব পারে গতিকে নিষিদ্ধ তালাচী যেটো কোৱা হয় নিষিদ্ধ তালাচী রাজ্যের বিভিন্ন প্রান্তত এটা আমার আছিল তারপরে আপনার মানে কব বিচাৰিছো যে আসাম পুলিশের যেটো আমার বর্তমানের যেটো সিস্টেম আপনি যদি চায় এটো মানে কন্টিনিউয়াসলি বিশেষ করে এনেকা ধরনের এলিমেন্টসবিলাকর এগেনস্ট আমার যেটো সার্চ অপারেশন বা বিভিন্ন ধরনের যেটো অ্যাকশন এই অ্যাকশন তো কন্টিনিউ হয়ে আছে মই আপনাক 18 জুলাইৰ পৰা যদি মই দেখাওঁ তেতিয়াহলে দেখিব যে 18 জুলাইত চিৰাং জিলাত বিভিন্ন ধরনের আর্মস তাতে উদ্ধার হয়েছে রিকভার হয়েছে তাতে গ্রেনেড আছে পিস্তল আছে বিভিন্ন ধরনের হস্তনির্মিত আপনার আর্মস আছে 19 তারিখের দিনাখনো 12টা রাইফল পাইছে পিস্তল গ্রেনেড রিকভার হয়েছে তারপর যদি আপনি চাই 11-27 তারিখের দিনা কোকরাঝাড় জেলাত হ্যান্ডমেড আর্মস রিকভার হয়েছে তারপর 11 তারিখের দিনা ঢেকিয়াজুলিত হ্যান্ড গ্রেনেড চীনত নির্মিত পিস্তল রিকভার হয়েছে ডিটোনেটর এনেকা ধরনের এক্সপ্লোসিভ কিছু হেৰি রিকভার হয়েছে গতি এটা কন্টিনিউয়াস প্রসেস এটা আসাম পুলিশে করে আসে তার মাজত এই যে কালি হয়েছে যে আলফা স্বাধীনে যে স্বীকার করেছে যে তেখেতকলে এটা করেছে এইটোর সম্পর্কেও আসাম পুলিশের যে মানে ভাবো যে ইয়াত কোনো ধরনের নেগলিজেন্স নাই ইন্টেলিজেন্স আমার যে ইউনিট আছে উইং আছে তেখেতকলে যথেষ্ট নিষ্ঠাভাবে কামখানি করেছে এটা কথাটো হল যে যাকালি যে ঘটনা বা যেখেতকলের যে স্টাইল এইটো অকমান চিন্তা করবলীয় বিষয় কারণ তেখেতকলে বোমাটো সংস্থাপন করেছে আর তারপর তেখেতকলে মেল দিয়েছে বা আরক্ষীর হাতত থাকা ইনপুট অনুসরিও আগতীয়াকে কিছু জায়গা আরক্ষীও রিকভার করেছে গতি এই একটা চিন্তা করবল বিষয় এটা আমার কথাটা স্পষ্ট যে ভারতীয় জনতা পার্টির সরকার অহার পিছত আলফাকে ধরে বিভিন্ন ধরনের যে বিদ্রোহী সংগঠন আছে তেখেতকলের রাজনৈতিক আলাপ আলোচনার যোগেদি গোটে বিষয়টা মীমাংসার অনার কারণে সরকারে কাম করেছে আর এই আমার ন্যাশনাল সিকিউরিটি এডভাইসারেই হোক বা আমার যিকোনো ধরনের আর্ম ফোর্সে হোক সেন্ট্রাল গভর্নমেন্ট স্টেট গভর্নমেন্ট দুইজন সরকারে আজি এই ক্ষেত্রে যথেষ্ট সফল হয়েছে আর রাজ্যখনত বিশেষকৈ আলফা বলে কোৱা নাই বিভিন্ন ধরনের যা ধরনের গ্রুপ আছিল বিদ্রোহী সংগঠন আছিল প্রায়বিলাক এটা আলোচনা মজিয়ালে আনিব কারণে সক্ষম হয়েছে যার প্রেক্ষাপটত অসমৰ আজি বহু ঠাইত বহু কেখন জেলাত এই তিনিখন জেলার বাদ দি আমার যখন আর্ম ফোর্স স্পেশাল যখন আমার অ্যাক্ট এখন আমার এটা আমার রিমুভ করব কারণে আমি সক্ষম হয়েছো শান্তি প্রক্রিয়াটা খুব ধুনিয়াকে চলি আছে আর এই শান্তি প্রক্রিয়াটো কন্টিনিউ হয়ে থাকাটো অসমৰ সচেতন রাইজে বিচাৰিছে আমি বিচাৰিছো আর এই শান্তি প্রক্রিয়াটো বিঘ্নিত হওয়াটো কোনো বিচৰা নাই এটা সময় আছিল কোকৰাঝাৰ জেলাত যাবলৈ মানুহ ভয় কৰিছিল কিন্তু এইবাৰ কোকৰাঝাৰ জেলাত মই নিজেই নির্বাচনৰ দায়িত্বত আছিলোঁ পৰ্বতজোৰাত পৰ্বতজোৰাৰ সেই ঠাইখিনিত প্রায় 42 কিলোমিটাৰ জঙ্গলৰ মাজেদি মই ৰাতি 12:30 বজাত মই আহিছোঁ গোসাইগাঁও টাউন পাইছোঁ ৰাতি 2 বাজিছে কিন্তু একদম এটা শান্তিপূর্ণ এটা পরিবেশ যেটো পরিবেশত আচলতে আমাৰ লগতো কোনো ধৰণৰ মানে সিকিউৰিটি হেৰিও নাই তথাপিতো আমি আহিব কাৰণে সক্ষম হৈছোঁ এনেকুৱা এটা পরিবেশ আজি আমাৰ ৰাজ্যখনত বিৰাজ কৰিছে আৰু এই সময়খিনিত মই ভাবোঁ যে শান্তি প্রক্রিয়াটো কন্টিনিউ হৈ থকাটো সকলে বিচাৰিছে মাননীয় মুখ্যমন্ত্রী ডাঙরিয়ে আহ্বান জানাইছে বিশেষকৈ আলফা স্বাধীনকে ধরে বিভিন্ন পক্ষক অস্বীকার নকৰিবা এটা কোনো অস্বীকার নকৰিবা যে শান্তি হয়ে আছে কিন্তু মূল কথাটো কোনটো যে আপনি কৈছে যে আরক্ষীর কোনো গাফিলতি নাই ঠিকই গোটেই ব্যবস্থাটা সুন্দরকৈ তদারক করেছে না মই নাভাবো যে আরক্ষীর ফালৰ পৰা বা আমার ইন্টেলিজেন্স যেবিলাক উইং আছে তেখেতসকলৰ কিবা নেগলিজেন্স আছে মই নাভাবো কারণ তেখেতসকলে ইয়ার এই ক্ষেত্রে যথেষ্ট কাম করে আছে এই যে বিরোধী এটা কথা কৈছে যে আপোনালোক টোটালি আপোনালোকৰ সরকার গৃহ বিভাগ ফেইল মানে ব্যর্থ এই যে 25টা জায়গাত তেওঁলোকে মেইল দিয়ার পিছতে আরক্ষী ঢপলিয়াইছে তারপর নিজে তো কোথাও কোয়া নাই ডিজিপিয়ে কি বলে কৈছিল আগদিনাখন যে আপনি কত হয় ডিজিপিয়ে কৈছিল যে আপার অসমের তিনিচুকীয়ার অঞ্চলত আলফার এটা দলে প্রবেশ করেছে তাত কুটাঘাত হব পাৰে বুলি কৈছিল কিন্তু অসমৰ যে এনেকৈ গোটেই সোপা জায়গাত এনেকৈ 25টা জায়গাত আলফাই বোমা স্থাপন করব ডিজিপিয়ে তো কোৱা নাছিল আলফাই মেইল দিয়ার পিছতে আরক্ষী ধরেছে আলফা স্বাধীনৰ সম্পর্ক যেটো এলার্ট এটো আছেই কিন্তু এতিয়া হঠাৎ তেখেতসকলে 15 আগষ্টৰ দিনাখন এনেকুৱা ধৰণৰ 25টা জায়গাত এনেকুৱা ধৰণে কৰিব এইটো আচলতে মানে এটা ধাৰণা নাছিল মোৰ মতে মই ভাবো যে এনেকুৱা ধৰণৰ কোনো হেৰি নাছিল নাই সুভাষ দত্ত যিটো কথা কৈছো 2004 চনত ধেমাজিত যিটো কাণ্ড হ'ল কালি যদি তেনেকুৱা এটা ঘটনা হৈ গ'লহেঁতেন তেতিয়া কি হ'লহেঁতেন আমি প্ৰভু পৰমেশ্বৰ ভগৱানক ধন্যবাদ জনাইছো যে অসমখন ৰক্ষা কৰিছে
অসমখন বাঁচিছে, কোনো ধৰণৰ এনেকুৱা ধৰণৰ হতাহতৰ ঘটনা হোৱা নাই আৰু আমি কামনা কৰোঁ যাতে কোনো ধৰণৰ এনেকুৱা ধৰণৰ অপ্ৰীতিকৰ পৰিস্থিতি নহওক। আৰু বিৰোধী দল হিচাপে তেখেতসকলে বিষয়খিনি সমালোচনা কৰিছে, মই তেখেতসকলক সন্মান সহকাৰে কথাখিনি কৈছোঁ যে বিৰোধী দল হিচাপে তেখেতসকলৰ সমালোচনা তেখেতসকলে কৰিব, এইটো তেখেতসকলৰ এইটো দায়িত্ব। কিন্তু আমাৰ অসম আৰক্ষী যিসকল বিষয়া তেখেতসকল পলিটিচিয়ান নহয়, ৰাজনীতিবিদ নহয়, বা আমাৰ যিবিলাক ইণ্টেলিজেন্স উইং আছে বা যিবিলাক আমাৰ আৰ্ম ফৰ্চ আছে তেখেতসকল পলিটিচিয়ান নহয়। এতিয়া কথাখিনি আমি যেতিয়া সমালোচনা কৰিবলৈ যাওঁ, সমালোচনা কৰিবলৈ যাওঁতে এনেকুৱা হ'ব নালাগে যাতে আমাৰ এই যিসকলে নিষ্ঠাভাৱে দেশখনৰ সুৰক্ষাৰ কাৰণে লাগি আছে তেখেতসকলৰ যাতে মনোভাৱ ভাগি নাযায় সেইটোৰ প্ৰতিও আমি লক্ষ্য ৰাখিব লাগিব। ৰাজনীতিবিদ হিচাপে আমাক সমালোচনা কৰক, মুখ্যমন্ত্ৰী ডাঙৰীয়া সমালোচনা কৰক, আমি সমালোচনাটো শুনিব লাগিব, কাৰণ কেলে আমি চৰকাৰত আছোঁ, চৰকাৰখন আমি চলাইছোঁ। এতিয়া আমাৰ চাব দুটা কথা, মই মৃণাল দাই এটা কথা কৈছে, ৰাজনৈতিকভাৱে আলফা সমস্যাটো সমাধান হোৱাটো অসমৰ প্ৰত্যেকজন সচেতন ৰাইজে বিচাৰে। 2001 চনৰ পিছত যেতিয়া ৰাজ্যখনত শান্তি প্ৰক্ৰিয়াটো যেতিয়া আৰম্ভ হৈছে প্ৰয়াত মাননীয় প্ৰধান মুখ্যমন্ত্ৰী তৰুণ গগৈ ডাঙৰীয়াৰ চৰকাৰ দিনৰ পৰা সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াৰ চৰকাৰ বা ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ চৰকাৰলৈকে এই যিটো আমাৰ এটা কণ্টিনিউৱাছ যিটো এটা প্ৰচেছ চৰকাৰৰ, ইয়াৰ যোগেদি ৰাজ্যখনত শান্তি প্ৰতিষ্ঠা হৈছে আৰু ৰাজ্যখনত শান্তিৰ বাতাবৰণ এটা অহাৰ কাৰণে আজি ৰাজ্যখনৰ উন্নয়ন হৈছে। আজি 6,00,000 কোটি টকা আমাৰ GSDP এটা উন্নত এটা পৰ্যায়লৈকে আমাৰ ৰাজ্যখন আহিছে। আজি টাটা গ্ৰুপে আজি 27,000 কোটি টকাৰ ব্যয় সাপেক্ষে ইয়াত এটা ইউনিট এটা স্থাপন কৰিবৰ কাৰণে আজি আগবাঢ়ি আহিছে। বিভিন্ন প্ৰান্তত আজি আমাৰ সৰু সৰু যিবিলাক আমাৰ এমএছএমইবিলাক এতিয়া স্থাপন হৈছে, এটা ৰাজ্যখনৰ এটা বাণিজ্য আৰু উদ্যোগৰ এটা পৰিৱেশ ৰচনা হৈছে। এনেকুৱা এটা অৱস্থাত এইটো আমাৰ শাসক বিৰোধী সকলোৰে আমাৰ এইটো দায়িত্ব যাতে ৰাজ্যখনৰ শান্তি প্ৰক্ৰিয়াটো যাতে অব্যাহত থাকে। আৰু এই সময়খিনিত আচলতে ময়ো ভাবোঁ যে আলফা স্বাধীনে যিখিনি যিটো তেখেতসকলৰ যিটো ষ্ট্ৰেটেজি, সেই ষ্ট্ৰেটেজিৰ লগত ডিপ্ল'মেটিকেলি যিখিনি টেকেল কৰিব লাগে সেইখিনি আমাৰ চৰকাৰৰ ফালৰ পৰা আমাৰ কৰিব। আৰু বাকী আমাৰ ৰাছেল হোছেন ডাঙৰীয়া যিবিলাক কথা যিকেইটা বিষয় আনিলে, বিশেষকৈ গৰু চোৰৰ কথাই হওক, ড্ৰাগছ মাফিয়াৰ কথাই হওক বা এনেকুৱা ধৰণৰ যিবিলাক এলিমেণ্টছ আছে, এইবিলাকৰ সম্পৰ্কে ৰিপ্লাইটো হৰমিত সিং নামৰ এজন পুলিচ অফিচাৰ আছে, তেখেতক দায়িত্ব দি থোৱা আছে ক'ত কেইটা চোৰ আছে, ক'ত কেইটা ডকাইত আছে, কোনে ড্ৰাগছৰ বেপাৰ কৰে, কোনে গৰু চোৰ কৰে, এইবিলাক ৰিপ্লাই তেখেতসকলে দিব। এতিয়া আমাৰ কথাটো হ'ল কি, সেইখিনি ৰিপ্লাই আমি নিদিওঁ, সেইখিনি পলিটিকেল ৰিপ্লাই নহয়, সেইটো দায়িত্ব তেখেতক দিয়া আছে, হৰমিত সিঙক দিয়া আছে, তেখেতে এই ৰিপ্লাইখিনি দিব। কিন্তু আমি সমাজৰ এজন সচেতন নাগৰিক হিচাপে আমাৰ প্ৰত্যেকৰে এইটো দায়িত্ব যে ৰাজ্যখনৰ যিটো শান্তি প্ৰক্ৰিয়া, এই শান্তি প্ৰক্ৰিয়াটো যাতে বিঘ্নিত নহয়। আৰু এই ক্ষেত্ৰত কেৱল মই আমাৰ চৰকাৰখনৰ কথাই কোৱা নাই, তৰুণ গগৈ ডাঙৰীয়াৰ চৰকাৰৰ পৰা বৰ্তমানলৈকে যিটো এটা ইনিচিয়েটিভ আমাৰ ৰাজ্যখনত হ'ল, ৰাজ্যখনৰ শান্তি প্ৰক্ৰিয়াটো ঘূৰি আহিব লাগে, সেই প্ৰক্ৰিয়াটো আমাৰ ৰাজ্যখনৰ এটা শান্তিপূৰ্ণ এটা অৱস্থান বৰ্তমানলৈকে আহিছে আৰু মই ভাবোঁ যে এইটো কণ্টিনিউ হৈ থাকিব লাগে। আৰু বাকী গোটেই কথাখিনি ৰাজনৈতিকভাৱে কূটনৈতিকভাৱে যেনেকৈ ধৰণে সমাধান কৰিব লাগে, আমাৰ ৰাজ্য চৰকাৰ আগ্ৰহী, কেন্দ্ৰীয় চৰকাৰ আগ্ৰহী আৰু মোৰ দৃঢ় বিশ্বাস যে আমাৰ চৰকাৰে ঠিক আছে। মই ধন্যবাদ জনাইছোঁ, কিন্তু মই সুভাষৰ কাষলৈ আকৌ আহিম। মৃণাল হাজৰিকাই যিখিনি কথা কৈছিল সুভাষ দত্তক সেইখন বাদে একো কোৱা নাই, যে যিটো সদিচ্ছা মুখেৰে কৈ থাকিলে নহ'ব নহয়, যিটো আন্তৰিকতা, পৰেশ বৰুৱাৰ যিটো স্থিতি, মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই শপত গ্ৰহণ কৰাৰ পিছত প্ৰথমটো যি 15 আগষ্ট আছিল, আলফাই সেই স্বাধীনতা দিৱস বৰ্জন কৰা নাছিল, মুখ্যমন্ত্ৰীৰ প্ৰতি সদিচ্ছা প্ৰকাশ কৰি আনকি পৰেশ বৰুৱাই বিবৃতি দিছিল, আলফাৰ ইতিহাসতেই প্ৰথমবাৰৰ কাৰণে স্বাধীনতা দিৱস চাগে বৰ্জন নকৰা সেইটোৱেই পৰিৱেশ আছিল। কিন্তু তাৰপিছত কি হৈ গ'ল, সেই আন্তৰিকতা, সেই সদিচ্ছা না অসম চৰকাৰ না কেন্দ্ৰীয় চৰকাৰে দেখুৱাইছেনে নাই? যিটো মৃণাল হাজৰিকাই কৈছে আপোনালোকে মুখেৰে কৈ থাকিলে নহ'ব, সেই আন্তৰিকতা, সেই সদিচ্ছা দেখুৱাব পাৰিব লাগিব। অকণমান সময়ৰ কাৰণে আমি বাণিজ্য বিৰতি লৈ লৈছোঁ, তাৰপিছতে পুনৰ উভতি আহিম, ফুকনৰ কাষলৈ আহিম। কিন্তু সুভাষ দত্ত, যিটো DGPয়ে যিটো কথা ক'লে যে 5,00,000 টকা পৰ্যন্ত আজি পুৰস্কাৰ ঘোষণা কৰিবলগীয়া হ'ল, এগৰাকী আৰক্ষী সঞ্চালক প্ৰধানে আৰক্ষী বিভাগটোৰ হাতত বা চোৰাংচোৱাৰ হাতত কোনো খবৰ নাই, সেই খবৰ দিব কোনোবাই যদি দিব পাৰে 5,00,000 টকা পুৰস্কাৰ দিম বুলি কৈছে, সেয়া কি? নাই, এইটো এটা ব্যৱস্থা একচুৱেলি অকল আমাৰ ইয়াতে বুলি নহয়, সমগ্ৰ ভাৰতবৰ্ষত আছে। আৰু এই গোটেই কামখিনিত আচলতে যিটো নেটৱৰ্ক এতিয়া ব্যৱহাৰ হৈছে, ইয়াতে মই ভবা নাই যে 25টা স্থানত বোমা সংস্থাপন কৰিব পৰাকৈ আলফাৰ কেডাৰ, মানে আগতে যেনে মৃণাল দাহঁতে যেতিয়া আছিলে আলফাত, তেনেকুৱা ধৰণৰ কেডাৰ বেছ এটা এতিয়া সক্ৰিয় হৈ আছে এইটো কথা মই ভবা নাই। গতিকে কেনেকুৱা ধৰণৰ মানুহক ইউজ কৰি আচলতে এইটো কৰিছে, এইটো এটা খুব এটা এইটো ইনভেষ্টিগেশ্যন এটা খুব ছিৰিয়াছলি চলি আছে আৰু এইখিনি উলিয়াব লাগিব, কাৰণ কেলে ভৱিষ্যতে ৰাজ্যখনক ৰক্ষা কৰিবৰ কাৰণে পুলিচে এনেকুৱা ধৰণৰ এটা ষ্ট্ৰেটেজি ল'বই লাগিব। আৰু মই ভাবোঁ যে খুব বেছি দিন নালাগে, খুব কম সময়ৰ ভিতৰত এনেকুৱা ধৰণৰ সেইবিলাক এতিয়া ধৰা পৰিব। আৰু ইণ্টগ্ৰেশ্যন ইতিমধ্যে ষ্টাৰ্ট হৈছে বিভিন্ন ঠাইত, বিভিন্ন ধৰণৰ সোধা পোছা ইতিমধ্যে আৰক্ষী আৰম্ভ কৰিছে। আৰু এইটো মোৰ এটা বিশ্বাস যে আগৰ কথা বতৰাবিলাকতকৈ এতিয়া অলপ বেলেগ হৈছে, কাৰণ এতিয়া আমাৰ অসম আৰক্ষীও এতিয়া আমাৰ যিবিলাক আমাৰ ছিষ্টেম, এই ছিষ্টেমবিলাক আমাৰ বিভিন্ন ধৰণৰ অত্যাধুনিক আমাৰ সা সৰঞ্জাম ইতিমধ্যে আমাৰ সংযোজিত হৈছে। আৰু এতিয়া অসম আৰক্ষীত বিশেষকৈ মানে চাইবাৰৰ পৰা আৰম্ভ কৰি বিভিন্ন ধৰণৰ আৰ্মছ এমিনেশ্যন ডিফিউজ কৰিব পৰা বা এনেকুৱা ধৰণৰ অত্যাধুনিক হেৰিও আমাৰ ৰাজ্যখনলৈ আহিছে, বা আমাৰ মাননীয় মোদী ডাঙৰীয়াৰ নেতৃত্বত আমাৰ চৰকাৰ অহাৰ পাছত ৰাজ্য চৰকাৰবিলাকক, কেৱল অসম বুলি নহয় সমগ্ৰ ভাৰতবৰ্ষৰ চৰকাৰবিলাকক আৰক্ষী আধুনিকীকৰণৰ যিখিনি ব্যৱস্থাৰ যোগেদি আজি সংযুক্ত কৰা হৈছে। আৰু ইয়াৰ মাজত এতিয়া আমাৰ দায়িত্বটো হ'ল এইটোৱেই যে ৰাজনৈতিকভাৱে আমাৰ সকলো ইয়াত বহি থকা সকলোৰে এইটো নৈতিক দায়িত্ব, ৰাজ্যখনত এটা শান্তি পৰিৱেশ আহিছে, শান্তিৰ পৰিৱেশটো যাতে অব্যাহত থাকে, কণ্টিনিউ হৈ থাকে, এনেকুৱা ধৰণৰ এলিমেণ্টবিলাক যাতে সমাজত গা কৰি উঠিব নোৱাৰে, এই ক্ষেত্ৰত মই অসমৰ
সকলো অংশ ৰাইজৰ প্ৰতি আহ্বান জনাইছো কোনেও শান্তি বিচাৰে সবেটো শান্তি বিচাৰে এবাৰহনৰ শক্তিবিলাকৰ বিৰুদ্ধে সকলোৱে আমি ঐক্যবদ্ধ হ'ব লাগিব আৰু যিটো আৰক্ষী ফালৰ পৰা যিটো কৈছে তেনেকুৱা ধৰণৰ যদি ইনফৰমেশ্যন পায় ইনপুট পায় তেতিয়াহ'লে আৰক্ষীক জনাব লাগে আৰু ৰাইজৰ জীৱন সম্পত্তি নিৰাপত্তা দিয়াৰ দায়িত্বটো আমাৰ ৰাজ্য চৰকাৰৰ যিটো বিৰোধী দলৰ ফালৰ পৰা কৈছে এইটো নহয় যে আজি বিৰোধী দলৰ ৰাইজৰ সা সম্পত্তি ৰক্ষা কৰা নাই সুৰক্ষা দিয়া নাই এইটো নহয় যে ৰাজ্য চৰকাৰে সকলো অংশ জনসাধারণৰ জীৱন সম্পত্তি নিৰাপত্তা দিবৰ কাৰণে সদায় সষ্টম হৈ আছে মই সুভাষ দত্তক ধন্যবাদ জনাইছো অকল কংগ্ৰেছ বা অকল ৰাইজৰ দলৈ যে আপোনালোকক ভৰ্ৎসনা কৰিছে তেনেকুৱা নহয় আজি ৰাজ্যসভাৰ সাংসদ অজিত কুমাৰ ভূঞা অসম জাতীয় পৰিষদৰ সভাপতি লুৰিণজ্যোতি গগৈ সকলোৱে এই বিষয়টোক লৈ আজি সংবাদ মাধ্যমৰ আগত নিজৰ প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে মই এই মুহূৰ্তত লুৰিণজ্যোতি গগৈ আৰু অজিত ভূঞাই কি কৈছে মই সেয়াও দেখুৱাই লৈছো স্বীকাৰ কৰি ৰাইজক ক'ব লাগে যে তেওঁ এগৰাকী অদক্ষ অকমান্য মুখ্যমন্ত্ৰী গৃহ বিভাগৰ দায়িত্ব লৈ আছে আৰু তেওঁ ভালকৈ অসমৰ মানুহৰ নিৰাপত্তা তেওঁ নিশ্চিত কৰিব পৰা নাই গতিকে মই পদত্যাগ কৰিছোঁ বুলি পদত্যাগ কৰিব লাগে কালি ঘটনাৰ পিছত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা গৃহমন্ত্ৰী হিচাপে ক্ষমতাত থকাৰ অধিকাৰ স্বীকাৰ কৰি ৰাইজক ক'ব লাগে যে তেওঁ এগৰাকী অজিত কুমাৰ ভূঞাই আৰু কিছু কথা কৈছিল তেখেতে কৈছে যে মানে মুখ্য আজি যি নিৰাপত্তা ব্যৱস্থা আৰু অসম আৰক্ষীৰ বহু অকল বিজেপি নেতা মন্ত্ৰীক বা কাৰোবাৰ পত্নীক সুৰক্ষা দিয়াতহে ব্যস্ত হৈ আছে যাৰ কাৰণে কালিৰ দিনটোত এনেকুৱা পৰিৱেশৰ সূচনা হ'বলৈ পালে মৃণাল হাজৰিকা ডাঙৰ মানে মই এটা লাইন কৈছোঁ হয় কংগ্ৰেছৰ যেতিয়া চৰকাৰ আছিল সেই সময়ত নেতাপালি নেতাসকলৰ সুৰক্ষাৰ কাৰণে যথেষ্ট সংখ্যক আৰক্ষী ব্যৱহাৰ কৰা হৈছিল এতিয়া আমাৰ কোনো ভাৰতীয় জনতা পাৰ্টীৰ কোনো কাৰ্যকৰ্তা আজি আমাৰ বহুত চেয়াৰমেনটো কাৰোৱে পি এছ অ' নাই আজি আমাৰ বহুত এই ব্যৱস্থাটোৰ পৰা আমি অন্ততঃ মুক্ত অজিত ভূঞা ডাঙৰ কথাখিনি কি ভাবি তেখেতে সমালোচনা কৰিছে অকণমান তেখেতে চাব লাগে যে ৰাজ্যখনত এটা শান্তি প্ৰক্ৰিয়া এটা আৰম্ভ হ'ল আৰু ইয়াৰ প্ৰথম উদাহৰণ হিচাপে ভাৰতীয় জনতা পাৰ্টীৰ প্ৰত্যেকজন নেতাই কিন্তু আমাৰ নিজৰ যিসকল নিৰাপত্তাকৰ্মী বক্তব্য দেখুৱাই দিম সুভাষক অকণমান পিছতে মই মৃণাল হাজৰিকা মই আপোনাক এটা কথা কওঁ যে সুভাষ দত্তই কৈছে যে শান্তি অব্যাহত থকাটোৱে সকলোৱে কাম্য ইয়াত থকা আপুনিও নিবিচাৰে চাগে অশান্তি ৰাছেল হুছেইনেও নিবিচাৰে বৰ্ণালী ফুকনেও নিবিচাৰে আমিও নিবিচাৰোঁ কোনেও নিবিচাৰে সকলোৱে ৰাজ্যখনৰ উন্নতি প্ৰগতি বিচাৰে শান্তি বিচাৰে কোনো এনেকুৱা এটা দুষ্কাৰ্য সংঘটিত নহওক একেবাৰে উচ্চ পদত থকাৰ পৰা একেবাৰে নিম্ন পদবীত থকা মানুহজনলৈকে বা খাতি খোৱা হজোৱা হালোৱা কৃষকগৰাকীলৈকে সকলোৱে ৰাজ্যখনৰ শান্তি আৰু প্ৰগতিটো বিচাৰে কোনেও অশান্তি বিচাৰে এতিয়া পৰেশ বৰুৱাক যে ধন্যবাদ জনাইছে এখেতসকলে মোৰ কথাটো হ'ল যে ধেমাজি কাণ্ডটোৰ পিছত কোৱা হৈছে যে সেইটো ওপৰৰ বহু মানুহে গম নোপোৱাকৈ ঘটা ঘটনা আপুনিও সেই কথাটো ইয়াৰ পূৰ্বে বহুতবাৰ ক'বলগীয়া হৈছে আমাৰ কথাটো হ'ল যে কালি যিখিনি এই যে কথা হৈ গ'ল কিবা কাৰণত মই কৈছোঁ ধৰক সঁচাকৈ যদি কেইটামান জেগাত ফুটি গ'লহেঁতেন তেতিয়া আজি কি কি পৰিৱেশৰ সূচনা হ'লহেঁতেন এই যে গণেশগুৰি কাণ্ড এই যে ধেমাজি কাণ্ড আমিতো পাহৰা নাই যিয়ে নকৰক ঘটনাটো আলফাই কওক NDFB কওক যিয়ে নকওক মোৰ মতে মোৰ ধাৰণা যিটো যে 25টা যদি এতিয়া সংখ্যাটো কিমান মানে শুদ্ধ মই নাজানো কিন্তু শুনি থকা কথাটোহে কৈছোঁ 25টা বোমা এতিয়া যদি সঁচাকৈ ফুটিবৰ কাৰণে যদি ফুটিলেহেঁতেন বা সংস্থাপিত কৰিলেহেঁতেন তেতিয়াহ'লে 25টাৰ যিকোনো এটা হ'লেও ফুটিলেহেঁতেন 25টাইতো নিষ্ক্ৰিয় হ'ব নোৱাৰে বা নুফুটাকৈ থাকিব নোৱাৰে আৰু সেইটো অন্ততঃ বোমা যিসকলে বোমা তৈয়াৰ কৰাৰ কাৰণে যিসকলে প্ৰশিক্ষণ লয় বা দিয়া হয় তেওঁলোকক এই গোটেই কথাখিনি দিয়া হয় বা মানে ট্ৰেইনিংটোৱে দিয়া হয় সেইটো এতিয়া কথাটো হ'ল যদি কোনোবা গাঁৱৰ ল'ৰা বা তেনেকুৱা মানে চিভিলিয়ান ল'ৰাৰ জৰিয়তে যদি সেইটো তৈয়াৰ কৰা হৈছে তেওঁলোকে হয়তো নাজানিব পাৰে বা ভুল কৰিব পাৰে কিন্তু তাৰ অৰ্থটো এইটো যে মানে 25টানো সেনেকুৱাকৈ নজনা মানুহকে বনাবলৈ দি পেলাই এই এনেকৈ ৰাখিবলৈ কিয় দিলে সেইটো যদি নুফুটেই বা নিষ্ক্ৰিয় বস্তু এটা এনেকৈ 25টা জেগাত একেলগে এনেকৈ সংস্থাপিত কৰাৰ অৰ্থটোনো কি এইটো কথা স্পষ্ট যে মানে ফুটি পেলাই মানুহ হত্যা কৰিব বা তেনেকুৱা ঘটনা ঘটাব সেই উদ্দেশ্যত এইটো কৰা নহয় এইটো একেবাৰে স্পষ্ট কেৱল এইটো শ্ব' কৰা হৈছে বা এইটো মানে আমাৰ নেটৱৰ্ক এতিয়াও আছে আমি গ্ৰাছৰুটৰ আমাৰ শক্তিটো এতিয়াও আছে কিন্তু আমি মানে কৰা নাই এটা সদিচ্ছা আমি দেখুৱাই আছো সেইটোক আপোনালোকে দুৰ্বল বুলি নাভাবিব দুৰ্বলতা বুলি নাভাবিব আপোনালোকে আলোচনাৰ কথা কৈছে ঠিক আছে কিন্তু আলোচনাটো আমি এই পৰ্যায়তহে কৰিম এই স্থিতিটো কৈ আছে পৰেশ বৰুৱা ডাঙৰে কৈ আছে যে আলোচনা কিহৰ ওপৰত হ'ব লাগিব মূল বিষয়টোৰ ওপৰত আলোচনা হ'ব লাগিব আৰু দিল্লীত আহি পেলাই আলোচনা কৰাৰ কোনো অৰ্থ নাই সেইটো এটা নিৰ্দিষ্ট এটা পৰ্যায়ত আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত আলোচনাটো হ'ব লাগিব সন্মানজনকভাৱে হ'ব লাগিব সেইখিনি সদিচ্ছা দেখুৱাওক দিল্লীয়ে আৰু নহয় পৰেশ বৰুৱাই আগদিনাখন যিটো বিবৃতি দিছিল যদি কিবা কাৰণত ফুটিলেহেঁতেন তেতিয়াতো তেখেতে ক'লেহেঁতেন যে আমিতো আগদিনাখনেই কৈছিলোঁ যে অসমৰ ৰাইজ ওলাব নালাগে যিকোনো জেগাত কুটাঘাতমূলক কাৰ্য সংঘটিত হ'ব পাৰে
সেই কথাখিনি আগৰ পৰাই আছে, সেইটো ধেমাজি ঘটনাটো সময়তো আছে বা তাৰো আগতেও আছে, যিটো প্ৰতিবাৰে 15 আগষ্ট বা 26 জানুৱাৰী আগে আগে সেইটো ঘোষণা দিয়াই যায় যিটো আমাৰ ফালৰ পৰা কিবা কৰা যাব, গতিকে ৰাইজে যাতে সেইবিলাক তেনে স্থানলৈ যাব নালাগে, সহযোগ কৰিব নালাগে, এইটো ঘোষণা আগৰ পৰাই দি থকাই যায়। এই মাজতে কোৱাৰ নিচিনাকে এই হিমন্ত বিশ্ব শৰ্মা চৰকাৰ অহাৰ পিছৰ পৰ্যায়ত আপুনি যিটো ক'লে তেতিয়াহে সেইটো হৈছিলে। হয়, মই ধন্যবাদ জনাইছোঁ। অকণমান সময়ৰ কাৰণে পুনৰ বাণিজ্যিক বিৰতি ল'ম, তাৰপিছতে আকৌ আমি অভিমতৰ পৰৱৰ্তী অংশলৈ উভতি আহিম। কথাত মানুহৰ চাগে আজি মনত প্ৰশ্নৰ উদয় হৈ আছে, যেনে ধৰক অসম আৰক্ষী তেখেতে কৈছে যে খুব নিয়াৰিকৈ গোটেই দায়িত্বটো পালন কৰিছে। আজি যিখিনি দৃশ্য, কালি 6 বজাতে তেওঁলোকে অভিযান সামৰি দিলে, আলফাৰ মেইলত থকা গোটেই জেগাকেইটাত তন্ন তন্নকৈ নেচালে, আজি আকৌ চাবলগীয়া হ'ল গুৱাহাটীতে। আজি আপুনিতো চিপিৰ বক্তব্য নিজেই শুনিছে, আৰু এটা বাইক চলোৱা হেলমেট লৈ এনেকৈ কেঁচিৰে গৈ পেলাই কাটিছে, মানে অসম আৰক্ষীৰ কথাটো যিমান ছিৰিয়াছকৈ ল'ব লাগিছিল মই নাজানো। মোৰ নিজৰ সাধাৰণ মানুহ হিচাপে মোৰ মনলৈ প্ৰশ্নটো আহিছে, যেতিয়া আমি লাইভত দেখুৱাই আছিলোঁ, হেলমেটটো পিন্ধিছে মূৰটো বাচিব বাৰু, কিন্তু এই হাত চাতবিলাকতো তেওঁ একো নাই, কি হাতবিলাক লোহাৰৰ নেকি, এইটো বোমাটো ফুটি গ'লে কি এইবোৰ হাত ভৰি নিছিগিব নে কি, তাৰমানে তেওঁতো একো পিন্ধি লোৱা নাই, মাথাত অকল সেই বাইক চলোৱা হেলমেট এটা পিন্ধি কেঁচি এখন লৈ দূৰৰ পৰা এনেকৈ কাটি আছে। এই দৃশ্যটো দেখি পেলাইতো মানুহে আজি চবেই আচৰিত হৈছে যে অসম আৰক্ষীৰ অৱস্থাটো এয়া নেকি, আৰু আপুনি চাব লাঠিৰে বোমা এনেকৈ অঁতৰাই আছে, এইটো কেনেকুৱা কাৰবাৰ, এইটো মৃণাল হাজৰিকাই বেছি ভালকৈ জানিব। এইবিলাক যদি সঁচাকৈ বোমা সদৃশ বস্তু হয়, কিবা কাৰণত যদি ব্লাষ্ট হৈ গ'লহেঁতেন, এইটোতো বৰ ডাঙৰ কথা হ'লহেঁতেন, তাৰমানে পুলিচে কিমান ছিৰিয়াছকৈ লৈছে কথাটো। চাওক, পুলিচ হ'ল এতিয়া এটা স্বতন্ত্ৰ সংস্থা হ'ব লাগিছিল, কিন্তু পুলিচ হ'ল এতিয়া দিছপুৰৰ এটা আজ্ঞাবাহী এটা সংস্থালৈ পৰিণত হৈছে। আপুনি এটা কথা চাওক, এই আজি গোটেই ডিছকাশ্যনটোৰ আলোচনাটোৰ মৌলিক প্ৰশ্নটো হ'ল যে আলফাই অসমৰ 25টা ঠাইত বোমা থলে, সেই বোমাটো বোমা হয়নে নহয়, সেই কথাটো ইতিমধ্যে গুৱাহাটীৰ আৰক্ষী আয়ুক্তই আপুনি দেখালে যে বোমা সদৃশ, তাৰমানে বোমা সদৃশ মানে কি, যে সেইটো বোমা হয়, দেখাত বোমাই, এটা অৰ্থাৎ দেখাত বোমা হয় বস্তু এটা লৈ আহিছে, তাৰমানে আপুনি ৰিভলভাৰ এটা মই হাতত লৈ গুৱাহাটীৰ ৰাজপথৰ মাজেৰে গৈছোঁ, ৰিভলভাৰটোৰ ভিতৰত গুলী আছেনে নাই এইটো ডাঙৰ কথা নাই, কিন্তু আৰক্ষীয়ে দেখাই নাই যে মই ৰিভলভাৰটো লৈ মুকলিভাৱে। এতিয়া বোমা সদৃশ বোমা 25টা সংস্থাপিত কৰা হ'ল, সেইকেইটাতো আচল বোমা হ'ব পাৰিলে হয়, সেই আচল বোমাকেইটা আলফাক মই ধন্যবাদ জনাইছোঁ, আজি আলফাৰ অনুগ্ৰহত অসম চৰকাৰ চলিছে। এতিয়ালৈকে কিন্তু 25টা ওলোৱা নাই, নাই মানে চাওক, আলফা এখন মেইল কৰিলে, ক'লে যে এইকেইটা বোমা সদৃশ বা বোমা নহয়, কিন্তু এইকেইটা আমি এই তেওঁলোকৰ শক্তিটো দেখালে, কিন্তু তেওঁলোকে সেইকেইটা ব্লাষ্ট নহ'ল, তাৰমানে কি, যদি ব্লাষ্ট হোৱা বোমাটো তাতে থ'ব পাৰিলে হয় ইতিমধ্যে যিটো থৈছে, তাৰমানে আলফাৰ অনুগ্ৰহত অসমৰ মানুহ সুৰক্ষিত হৈছে, এই চৰকাৰখনৰ অনুগ্ৰহত নহয়, তাৰমানে বিগত সময়ছোৱাত আইন শৃংখলা পৰিস্থিতি কি পৰ্যায়লৈ গৈছে, যিকোনো মুহূৰ্তত আলফাই কোটাঘাট সংঘটিত কৰিব পাৰে, তেওঁলোকৰ এই ক্ষমতাটো আছে। আৰু দ্বিতীয় কথাটো হৈছে ইয়াত দুটা, সেইকাৰণে মৌলিক প্ৰশ্নটোৱে হ'ল যে চৰকাৰখন সম্পূৰ্ণ বিফল হৈছে, আৰক্ষী সম্পূৰ্ণ বিফল হৈছে, আৰু যিটো বম স্কুৱাৰ্ড বুলি ক'ব লাগে, স্মাৰ্ট পুলিচ যি বুলি কয়, যে বাৰে বাৰে পুলিচৰ মানে চৰকাৰে কয় স্মাৰ্ট পুলিচ, তাত বম স্কুৱাৰ্ডত হেলমেট পিন্ধি কেনে লাঠি দিটো আৰু চোৱাটো, এইটো মানে এটা আশ্চৰ্যজনক কথা। দ্বিতীয় কথাটো হৈছে যে আজি মই এটা কথা কৈছোঁ, অসমৰ মুখ্যমন্ত্ৰীগৰাকী, অসমৰ মুখ্যমন্ত্ৰীগৰাকী আচলতে হয় কি, যেনেকৈ আমি কওঁ যে ভুৱা বাবা ভুৱা মৌলবী, তাৰমানে আচল মৌলবী আৰু আচল বাবা হ'লে বহুত ভাল হ'ব সমাজখন, এই ভুৱা মৌলবী আৰু ভুৱা বাবা এইটোতো আৰু ভয়ানক। এই মুখ্যমন্ত্ৰীগৰাকী আচলতে কি, তেওঁ যেতিয়া কলেজত আছিল, কটন কলেজত আলফা তেওঁ কৰাৰ নামত, আলফাৰ ধন দাবী কৰাৰ নামত, তেওঁৰ তাত কিমান 90 লাখ টকা নে কিমান টকা তেওঁ হোষ্টেলত পোৱা নাছিল জানো, তেওঁ আলফা আছিল নে আলফা নাছিল আজিলৈ কোনো গম নাপায়। আজি তেওঁ অসমৰ মুখ্যমন্ত্ৰী হ'ল, তে যি জাতীয় নায়ক বুলি কয়, ডাইনামিক লিডাৰ বুলি কয়, তেওঁ অহাৰ, তেওঁ দ্বিতীয়জন মুখ্যমন্ত্ৰী, দ্বিতীয়জন লিডাৰ আছিল, অহাৰ লগে লগে অসমৰ মৃণাল দাস যিখিনি কথা আছে যে মৌলিক সমস্যা, জাতীয় সমস্যা, যে বিশেষ ৰাজ্যৰ মৰ্যাদা কাঢ়ি ল'লে বিজেপি আহিয়ে, কা আইনখন জাপি দিয়াৰ পিছত ৰাইজক দাবী ধমকি দি অৰুণ যি আঁচনিৰ পৰা বঞ্চিত কৰিম বুলি কৈ প্ৰথম ৰাইজক ওলাই অনা মানুহজন কোন, হিমন্ত বিশ্ব শৰ্মা। অসমত অসমৰ অস্তিত্ব, অসম চুক্তিক নিষেধ কৰা আৰু নস্বাত কৰা আইনখনক, সেই যিখন আইন প্ৰয়োগ কৰিছিল তাৰ বিৰুদ্ধে ৰাজপথত ধন পইচা আদি ৰাজপথত ওলাই অনা মানুহজন কোন, হিমন্ত বিশ্ব শৰ্মা। আজি হিমন্ত বিশ্ব শৰ্মা পৰেশ বৰুৱা মোৰ দাদা হয়, এই যে সনা পিটিকা তেওঁক এনেকুৱা এটা দেখাব বিচাৰে যে তেওঁ নিয়ন্ত্ৰণত চলে, সেই মানুহজন কোন, হিমন্ত বিশ্ব শৰ্মা। অসমৰ ইতিহাসত আটাইতকৈ বেছি সম্পত্তি থকা মুখ্যমন্ত্ৰীৰ পৰিয়ালটো কোন, হিমন্ত বিশ্ব শৰ্মা। অসমৰ ইতিহাসৰ আটাইতকৈ ধনী মুখ্যমন্ত্ৰীৰ পত্নী কোনজন, হিমন্ত বিশ্ব শৰ্মাৰ পত্নী। অসমৰ ইতিহাসত আটাইতকৈ বেছি ঋণ লোৱা মুখ্যমন্ত্ৰীজন কোন, হিমন্ত বিশ্ব শৰ্মা। অসমৰ ইতিহাসত আটাইতকৈ বেছি ঋণ লৈ নীতি আয়োগৰ প্ৰতিবেদনত 16টা বিভাগৰ 13টা বিভাগতে শেষৰ 5টা স্থানত থকা
ৰাজ্যখন কোন তে এই যে গৰাকী মুখ্যমন্ত্ৰী এই ডাইনামিক মুখ্যমন্ত্ৰী গৰাকীৰ স্বৰূপটো চিনি পোৱাৰ প্ৰয়োজন আছে তেওঁ আলফা আছিল নে নাই আজি অসমৰ মানুহে নাজানে তেওঁ আজি যে সদায় মানে মোৰ সকলোৱে আচৰিত হয় ডাইনামিক মুখ্যমন্ত্ৰীৰ দিনত অসমৰ যিগৰাকী মানুহে 2006 চনৰ পৰা 18 বছৰ ধৰি কেইদিনমান অজন্তা নিয়োগক বাদ দি কেনে 18 বছৰ ধৰি তেওঁ গুৱাহাটী উন্নয়নৰ মন্ত্ৰী হৈ আছে আজি হৈ থকাৰ পিছত গুৱাহাটীৰ মানুহে জ্বলা কলা খাব লগা হৈছে পানীত আজি কেইজন ডাইনামিক মুখ্যমন্ত্রী হয় নে নয় সেইটো মানে আজি এই যে বিচিত্রতাৰে ভৰা এই মুখ্যমন্ত্ৰীজনক আচলতে অসমৰ জনগণে গণশত্ৰু হিচাপে চিনাক্ত কৰি 26ত এই ব্ৰহ্মপুত্ৰ দুটিয়াই উটুৱাই দিব লাগিব মই ৰাছেল হুছেইনে যিখিনি কথা কৈছে তাৰ এটা কথা মই মিনাল হাজৰিকা ডাঙৰীয়াক সুধিব বিচাৰোঁ যে কাৰ কথাটো তেখেতে আনিছে আপুনি যিহেতু প্ৰাক্তন আলফা নেতা আপোনালোকৰ লগত যিখন চুক্তি হৈছিল সেইখনত কাখনৰ সন্দৰ্ভত এটা কথা উল্লেখ আছিল কেইবাটাও দিশ আছিল যে হিমন্ত বিশ্ব শৰ্মাইটো কৈছিল যে এইখনে অসমৰ এতিয়া আগন্তুক দিনৰ এটা ৰূপৰেখা তৈয়াৰ কৰিব আৰু তাৰ ভিতৰত যিমান দূৰ আমি গম পাওঁ যে সুপ্ৰিম কোৰ্টৰ বিচাৰাধীন হৈ থকাৰ কাৰণে আপোনালোকৰ লগত হোৱা চুক্তিত কাখন এই ন্যায়ালয়ৰ চূড়ান্ত ৰায় নোহোৱালৈকে অসমত বলবৎ নকৰাৰ কথা কোৱা হৈছিল কিন্তু এতিয়াতো নকৰিলে ওলোটা হ'ল কথাটো সঁচা নে মিছা সঁচা এইটো মৌখিকভাৱে যেতিয়া আমাক কথাখিনি এনেকৈয়ে কোৱা হৈছিলে যে অসমত কাটো প্ৰযোজ্য নহ'ব তাৎক্ষণিকভাৱে যেতিয়ালৈকে সুপ্ৰিম কোৰ্টে এই মানে ইয়াৰ কেছটোৰ মানে ৰায় নিদিয়ে তেতিয়ালৈকে সেইকাৰণে আপোনালোকে চুক্তিত স্বাক্ষৰ কৰিছিলে আমিতো এনেও সুপ্ৰিম কোৰ্টত যিহেতু বিষয়টো বিচাৰাধীন হৈ আছে গতিকে সেইটোত আমাৰ অপোজ কৰিব লগা কোনো কথাই নাই আমাৰ নিচিনাখিনি সদস্যখিনিয়ে আমিতো সেইধৰণে বুজি পাইছিলোঁ কিন্তু চুক্তিখন হোৱাৰ পিছত যেতিয়া আমি চালোঁ পঢ়ি পেলাই তাতো কথাটো সেইধৰণে উল্লেখ নাই একো গতিকে সেইটো আৰু তাৰপিছতে লগে তাৰপিছতে চুক্তি হোৱাৰ পিছতেইতো কাখন মানে কোডিং কণ্ডাক্ট মানে লৈ আহিছে গতিকে সেইটোতো মানে প্ৰতাৰণাই কৰিছে চূড়ান্তভাৱে মই বৰ্ণালী ফুকন এই কথাটো এইকাৰণেই সুধিলোঁ যে যিটো আন্তৰিকতা যিটো সদিচ্ছা পৰেশবোৰৰ বহু দূৰত একেসকলৰ লগত হোৱা চুক্তিখনকে সেই কথাটো কোৱা হৈছিল কিন্তু সেয়া কি কৰিলে সুধু কাৰ্ফেন তেতিয়াহ'লে মানুহে কেনেকৈ আস্থাত ল'ব এতিয়া আচলতে এই চৰকাৰখনৰ ওপৰত মানুহৰ আস্থা হেৰাইছে এতিয়া কাৰ কথা আমি দেখিছোঁ এই দুলন দাসক 1988 চনত অহা দুলন দাসক অসমৰ নাগৰিকত্ব দি দিলে য'ত নেকি মুখ্যমন্ত্ৰীগৰাকী নিজ মুখেৰে কৈছিল আস্ফালন কৰি কৈছিলে যে এগৰাকীও বাংলাদেশীক অসমৰ নাগৰিকত্ব দিয়া নহয় কাৰ আইনৰ জৰিয়তে যদিহে দিয়া হয় তেখেতে মুখ্যমন্ত্ৰী পদ ত্যাগ কৰিব কিন্তু সেই কথা আমি দেখা নাপালোঁ আচলতে আমি যি উঠি অহা প্ৰজন্ম তথা বৰ্তমানৰ অসমৰ নাগৰিকে সন্ত্ৰাসবাদটো বৰ বেছি ভাল নাপায় আমি সন্ত্ৰাসবাদ নিৰ্মূল হোৱাটো বিচাৰোঁ আৰু সন্ত্ৰাসবাদ নিৰ্মূল কৰিবৰ কাৰণে চৰকাৰখনৰ সদিচ্ছা থকাটো জৰুৰী আৰু আৰ্থনৈতিকভাৱেও আমাৰ ৰাজ্যখনে আগুৱাই যাব লাগিব তেতিয়া সন্ত্ৰাসবাদ নিৰ্মূল হ'ব আৰু সন্ত্ৰাসবাদৰ কাৰণে সৰ্বাধিক ক্ষতিগ্ৰস্ত হ'ব অসমৰ উঠি অহা যুৱচাম আজি সন্ত্ৰাসবাদী হ'বলৈ কোন যাব যদিহে সন্ত্ৰাসবাদে গা কৰি উঠে আমাৰ অসমীয়া যুৱচামেই যাব এইসকলৰ স্বাৰ্থত দেশৰ অৰ্থনৈতিক কথা চিন্তা কৰাটো অতি প্ৰয়োজনীয় হৈ পৰিছে আজি চাওক ডাঙৰীয়া আমাৰ সুভাষ দত্তদেৱে কংগ্ৰেছৰ চৰকাৰৰ কথা ক'লে কিছুমান কথা কিন্তু এটা কথা তেওঁ স্পষ্টকৈ নক'লে যে কংগ্ৰেছ চৰকাৰ চলি থকা সময়ত দুগৰাকী মুখ্যমন্ত্ৰীৰ পত্নী কিন্তু আমাৰ ডক্টৰ হেমপ্ৰভা শইকীয়ানী বাইদেউ আৰু ডলি গগৈ বাইদেউ কেতিয়াও কিন্তু এই সম্পত্তিৰ তালিকা লৈ পেলাই বিতৰ্কিত হ'ব লগা হোৱা নাছিলে এতিয়া কথাটো হৈছে চাওক কংগ্ৰেছ চৰকাৰৰ বিগত 15 বছৰ কালত কেৱল মাত্ৰ 30 লাখ কোটি টকা ধাৰ আছিলে তাতে বিজেপি আস্ফালন কৰিছিলে কিন্তু বৰ্তমান কংগ্ৰেছ যোৱাৰ কেইটা বছৰ হ'ল 10টা বছৰে সম্পূৰ্ণ হোৱা নাই তাতে এই চৰকাৰখনে আজি 1.5 লাখ আজি 30 হাজাৰ কোটি টকা আছিলে আজি চাওক এই চৰকাৰখনে 1.5 লাখ কোটি টকাতকৈ ওপৰত ঋণত গ'ল বৰ্ণালী মই দুঃখিত আৰু সময় দিব নোৱাৰিম মই এটা লাইন কমপ্লিট কৰিব লাগিব চাওক যি হাৰত এই ঋণ বৃদ্ধি পাইছে অসমৰ ভৱিষ্যত আজি অন্ধকাৰ আৰু অসমৰ ৰাইজেও আপোনালোকে জনা উচিত যে কোনো এটা দল তথা কোনো এখন চৰকাৰে ঋণৰ বোজা নলয় আপোনালোকৰ বংশানুবংশক্ৰমে এইসমূহ ঋণৰ বোজা লৈ লৈ আপোনালোকৰ পৰিয়ালসকল গৈ থাকিব লাগিব গতিকে আপোনালোকৰ চৰকাৰৰ যি অনুৎপাদনশালী যিবোৰ স্কীম সেই স্কীমবিলাকক নৎসাত কৰক আৰু আপোনালোকে ভৱিষ্যত প্ৰজন্মক সুৰক্ষা দিয়ক এই বিজেপি চৰকাৰখন সম্পূৰ্ণৰূপে ব্যৰ্থ হৈছে ডাঙৰীয়া চাওক আজি ইকনমি আমাৰ একমাত্ৰ ইকনমি আমাৰ ডাউন হৈ গৈছে একমাত্ৰ এটাই কাৰণ যে আমাৰ যি ইকনমি হেণ্ডেল কৰিছে মিছ হেণ্ডেলিং কৰিছে যে ইনেট হেণ্ডলিং বাই দ্য ইনকম্পিটেণ্ট পিপল অফ ইণ্ডিয়া সেইকাৰণে আমাৰ আজি ইকনমি ডে টু ডে আজি তললৈ গৈ আছে আমি যদিহে আমাৰ ইকনমি যদিহে আমি যিহেতু আমি চেষ্টা কৰিব লাগিব যে আমাৰ কেনেকৈ গ্ৰ'থ হ'ব যদিহে আমি উই হেভ টু ইম্প্ৰুভ দ্য ইকনমি অফ ইণ্ডিয়া কেনেকৈ আমি কৰিব লাগিব উই হেভ টু লাইক এডাপ্ট সাম সাষ্টেইনেবল এণ্ড সাম মই বৰ্ণালী মোক দুখিত মই একদম দুখিত মই লাগিব নহলে এই চৰকাৰখন মই সময় দিব নোৱাৰিম আৰু কণ্ট্ৰাক্টৰ মুখলৈ ঠেলি দি পঠিয়াব সুভাষ দত্ত মই আপোনাৰ ওচৰলৈ আকৌ আহিবলৈ সময়ে নাই আচলতে মোৰ শেষ হৈছে সময়
এটো অকণমান ইনজাষ্টিছ হ'ল কাৰণ তেখেতসকলে মুখ্যমন্ত্ৰী ডাঙৰীয়া সমালোচনা কৰিলে চৰকাৰখনক সমালোচনা কৰিলে অৰ্থনীতিৰ সম্পৰ্কত ভুল ব্যাখ্যা দিলে তাৰ পাছতো মই একো উত্তৰ দি নগ'লে মোৰ চাকৰিয়ে যাব সঁচা কথা ক'বলৈ গ'লে এতিয়া এটা কথা চাওক যে আজি দলি বাইদেউৰ কথা কৈছে ডক্টৰ হেমবাবা শইকীয়া ডাঙৰীণীৰ কথা কৈছে তেখেতসকলৰ বেকগ্ৰাউণ্ডটো বেলেগ কিন্তু এটা কথা মনত ৰাখিব যে ৰিণিকী ভূঞা শৰ্মা ডাঙৰীণীৰ দেউতাক এজন উদ্যোগী এতিয়া অসমত উদ্যোগ প্রতিষ্ঠানের কোনো ধরনের পরিবেশ নাছিল তেতিয়া তেখেতৰ দেউতাকে ইয়াত উদ্যোগ স্থাপন কৰিছিল বাই তেখেতৰ ব্লাডত মানে এন্টারপ্রেনারশিপটো আছে গতিকে তেনেকুৱা এগৰাকী মহিলাই আজি নিজৰ কেপাসিটিত তেখেতে উদ্যোগ প্রতিষ্ঠান কৰিছে এন্টারপ্রেনারশিপ কৰিছে অর্থনৈতিকভাৱে তেখেতৰ উন্নতি হৈছে তেখেতক আসলে যিখিনি সমালোচনা কৰিছে সেই সমালোচনাৰ যোগেদি এগৰাকী উদ্যোগী মহিলাক আসলে আক্রমণ কৰা হৈছে আৰু মই ভাবো যে এটা ইনজাস্টিস তেখেতক এটা অন্যায়ভাৱে তেখেতক আক্রমণ কৰা হৈছে মুখ্যমন্ত্রী ডাঙৰীয়া সমালোচনা কৰক মোৰ কবলগীয়া একো নাই কিন্তু এগৰাকী মহিলা উদ্যোগী হিচাপে তেখেতক যেটো অনৈতিকভাৱে কংগ্ৰেছ বা বিৰোধী দলবিলাকে সমালোচনা কৰিছে সেটো আসলে মই ৰাইজলৈ এৰিছো সকলোখিনি কথা যে আমি আলফাৰ আলফাৰ কথাখিনিক লৈহে আমি কথা পাতিব বিচাৰিছিলো কিন্তু আৰক্ষী প্ৰশাসন যে ব্যৰ্থ হৈছে এইটো সঁচা কথা সুভাষ দত্তই যে নকওক আজি ডিজিপিয়ে যিখিনি কথা কবলগীয়া হৈছে নাক কাট কাটি পেলাই তেওঁ কবলগীয়া হৈছে 5,00,000 ঘোষণা কৰিছে 25টা স্থানত আলফাই মেইল দিয়াৰ পিছত আৰক্ষী ঢপলিয়াই ঢপলিয়াই সেই জেগাবিলাক চাই ফুৰিছেগৈ গৈ কোনো এটা জেগাত আৰক্ষীৰ হাতত কোনো খবৰ নাছিল ব্যৰ্থ হৈছে এইটো সঁচা কথা কিন্তু এনেকৈ যদি হয় আগন্তুক দিনত যদি কেতিয়াবা বোমা ফুটাওঁ বুলি কোনোবা উগ্ৰপন্থীয়ে তেনেকুৱা পৰিকল্পনা কৰে পৰেশ বৰাই নকৰিলে আন কোনোবাই যদি কৰে তেতিয়া এই ক্ষেত্ৰত কিন্তু গৃহ বিভাগ সষ্টম হোৱাটো জৰুৰী পৰেশ বৰুৱাক বুঢ়া বাঘ বুলি তেনেই হীন দৃষ্টিৰে চাই গুৰুত্বহীন কৰি একো লাভ নাই পৰেশ বৰুৱাই নিজৰ শক্তি দেখুৱাই দিছে কি কৰিব পাৰে কি কৰিব নোৱাৰে আজিৰ অভিজ্ঞতা ইমানতে সামৰিছোঁ।